Namaskar kalau kita akan menjadi ada beberapa level level saja dari nanti video. Aji esok teman mau swagat motors, mana Mahindra pas soisa swagat motors rasu. Aji itu video mau 2019 Tatar Tiago crossover itu version se Tata Tiago Energy. Hei itu kan ya sih. Bertaman mau itu esok yar pisar video tadi se 2022 Tiago Energy kan kene kuah itu ahi se. Orthat আজি এইটো ভিডিওত মই 2019ৰ টিয়াগো এনার্জিখন কেনেকুৱা আছিল কি কি ফিচাৰ্ছ আছিল হেইটোৰ বিষয়ে মই কবলৈ লৈছো এইখন আপোনালোকৰ গাড়ী টিয়াগো এনার্জিৰ আপোনালোকৰ যত এই বডি ক্লাইডিংৰ আপোনালোকে গম পাব এনেকুৱা ধৰণৰ বডি ক্লাইডিং আছে সাবলৈ যাও এনেকুৱা ধৰণৰ আপোনালোকৰ ফিজিকেল কি আছে কিন্তু বৰ্তমান যিখন আছে তাৰ আপোনালোকৰ সম্পূৰ্ণ পুষ্টা স্টপ বটন আছে ইয়াৰ এটা মেনুৱেল কি এটা আপোনালোকৰ ফিজিকেল কি আছে ইয়াৰ যদি ডাইমেনশ্যনছ কবলৈ যাও ইয়াৰ লেন্থ আছে 3802 mm ইয়ার উইথ আছে আপোনালোকর 1677 mm ইয়ার আপোনালোকর যদি মানে হাইটটো সাবলৈ যাও হাইট আছে আপোনালোকর 1537 mm অর্থাৎ 1537 mm যদি গ্রাউন্ড ক্লিয়ারেন্স কথা কবলৈ যাও 180 mm আপোনালোকর প্রায় 180 mm গ্রাউন্ড ক্লিয়ারেন্স যে হুইল বেস আপোনালোকর প্রায় 2100 মিলিমিটারর প্রায় হুইল বেস দিয়া আছে এতিয়া যদি আমি ইয়ার মেইন মামলাটোৰ কথা কবলৈ যাও প্ৰজেক্টৰ আপোনালোকৰ নাপায় ৰিফ্লেক্টৰ বেছ হেলোজেন হেডলেম্প পাব আপোনালোকৰ হেডলেম্পো আৰু ইয়াত আপোনালোকৰ পাৰ্কিং লেম্প ইয়াত আপোনালোকৰ ছিগনেল লেম্প তলত যদি চাবলৈ যাওঁ আপোনালোকৰ ফগ লেম্প আছে হেলোজেন ইউনিটত ইয়াত আপোনালোকৰ টুইং হুক ইয়াত আপোনালোকৰ হানিকম পেটাৰ্ণৰ গ্ৰিল পাব মাজত টাটাৰ লগো ইয়াত আপোনালোকৰ স্কিপলেট দিয়া আছে গতিকে এনেকুৱা ধৰণৰেই গোটেই চিষ্টেমটো চাইডত সম্পূৰ্ণ বডি গ্লাইডিং দিয়া আছে দেখুৱালি ফেণ্ডাৰত কোনো ধৰণৰ আপোনালোকৰ ইন্ডিকেটৰ নাপায় আপোনালোকৰ ইয়াত ইন্ডিকেটৰ পাব ইয়াত আপোনালোকৰ সম্পূৰ্ণ গ্লছি প্ৰিমিয়াম ব্লেক আউট আপোনালোকৰ ওৱাৰ ভিএম দিয়া আছে ইয়াত আপোনালোকৰ দুটা আপোনাৰ মানে ৱাছাৰ ইয়াত আপোনালোকৰ নৰ্মেল ৱাইপাৰ দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ ব্লেক আউটত আপোনালোকৰ বডি কালাৰ মানে ডোৰ হেণ্ডেল দুয়োফালে আপোনালোকৰ দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ ৰুফলেৰ ওপৰত এণ্টিনা গতিকে এনেকুৱা ধৰণৰ আৰু যদি আমি টায়াৰ ছেকশ্যনৰ কথা ক'বলৈ যাব লাগে টায়াৰ ছেকশ্যন আপোনালোকৰ গুডিয়াৰৰ টায়াৰ দিয়া আছে 155/80 আৰু 13 ইঞ্চৰ আপোনালোকৰ এইটো চাগে ষ্টেপনি লগোৱা আছে আগৰ ডিস্ক ব্ৰেক আৰু যদি ইয়াত চাবলৈ যাওঁ 14 ইঞ্চ হ'ব লাগিছে গতি অঁ 14 ইঞ্চৰ আপোনালোকৰ ষ্টীল ৰিমে পাব ইয়াত আপোনালোকৰ মানে হুইল কেপটো এনেকুৱা ধৰণৰ ডিজাইনত দিয়া আছে গতিকে আগৰটো আপোনালোকৰ ষ্টেপনি লগোৱা আছে এইটো আপোনালোকৰ 13 ইঞ্চ এইটো আপোনালোকৰ 14 ইঞ্চ এতিয়া যদি আমি পিছফাললৈ আহোঁ পিছফালত আপোনালোকৰ এনেকুৱা ধৰণৰ ইয়াত আপোনালোকৰ সম্পূৰ্ণ তেল লেম্প এৰিয়া আপোনালোকৰ হেলোজেন ইউনিটত পাব টিয়াগো এনাৰ্জিৰ বেজিং টাটাৰ ব্ৰেণ্ডিং টিয়াগোৰ আপোনালোকৰ ব্ৰেণ্ডিং দিয়া আছে ইয়াত চাৰিটা আপোনালোকৰ 1, 2, 3, 4 পাৰ্কিং চেঞ্চৰ দিয়া আছে ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ ব্লেক আউট কৰি থোৱা আছে ইয়াৰ আপোনালোকৰ এনাৰ্জিৰ বেজিং ইয়াৰ আপোনালোকৰ ৱাইপাৰ ইয়াৰ ডিফগাৰ ইয়াত আপোনালোকৰ হাইমন ষ্টপ লেম্প ইয়াৰ আপোনালোকৰ ৱাছাৰ দিয়া আছে ইয়াৰ এনেকুৱা ধৰণৰ আপোনালোকৰ স্পইলাৰ দিয়া আছে এতিয়া যদি আমি ইয়াৰ আনলক কৰি ইয়াক যদি বুট খুলিব লাগে ভিতৰৰ পৰা আপোনালোকৰ বুট খোলা অপশ্যন চাগে আছে ইয়াত আপোনালোকৰ ৰিয়াৰ ডিফগাৰৰ বস্তুখিনিহে দিয়া আছে ইয়াত বুট খোলা চাবিৰে ইয়াত বুট খুলিব পাৰি ইয়াৰ এনেকুৱা ধৰণৰ আপোনাৰ দিয়া আছে হাইড্ৰলিকৰ সহায়ত দিয়া আছে এনেকুৱা ধৰণৰ ছিষ্টেম গোটেইখিনি ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ পাৰ্চেল ট্ৰে দিয়া আছে ইয়াৰ আপোনালোকৰ ষ্টেপনিটো পৰি আছে 242 লিটাৰৰ আপোনালোকৰ বুট স্পেচ দিয়া আছে ইয়াৰ আপোনালোকৰ তলৰ ষ্টেপনিটো দিয়া আছে 37 লিটাৰ আপোনালোকৰ ফিউল টেংক কেপাচিটি পেট্ৰল ফিউল ইয়াত পাব আৰু এনেকুৱা ধৰণৰ গোটেইখিনি ছিষ্টেম ইয়াত দিয়া আছে এতিয়া আহক আমি ইণ্টেৰিয়ৰত প্ৰৱেশ কৰোঁ যদি ইণ্টেৰিয়ৰত প্ৰৱেশ কৰিব লাগে আপোনালোকৰ এনেকুৱা ধৰণৰ ইয়াৰ আপোনালোকৰ অটো এডজাষ্টেবল কিন্তু ইলেক্ট্ৰনিক ফল্ডেবল নহয় ইয়াত ব্লেক টাউটত আপোনালোকৰ মানে দুৱাৰ খোলাটো ইয়াত আপোনালোকৰ গ্লছি ফিনিচাৰ এইটো ইয়াত আপোনালোকৰ অটো ডাউন ড্ৰাইভাৰ ছাইড ইয়াত আপোনালোকৰ মানে চিচা আনলক লক কৰাৰ ছিষ্টেমটো দিয়া আছে ইয়াত আপোনালোকৰ 1 লিটাৰ বটল হোল্ডাৰ ইয়াত মেগজিন হোল্ডাৰ আপোনালোকৰ 4টা স্পীকাৰ 4টা টুইটাৰ আপোনালোকৰ পাব ইয়াত 1, 2, 3 ইয়াত তাপ ইয়াত আপোনালোকৰ টুইটাৰ দিয়া আছে আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ টুইটাৰ দিয়া আছে অৰ্থাৎ 2017-19 চনত গোটেইখিনি ফিচাৰ আছে অহা আছিল ইয়াত আপোনালোকৰ হাইট এডজাষ্টেবল ড্ৰাইভাৰ ছিট দিয়া আছে চিলভাৰত আপোনালোকৰ অৰেঞ্জ আপোনালোকৰ ফিনিচ দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ আপোনালোকৰ এলুমিনেশ্যন দিয়া আছে অৰ্থাৎ ৰাতি যদি সেই কৰে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় এনেকুৱা ধৰণৰ আপোনালোকৰ সম্পূৰ্ণ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ইয়াত আৰ পি এম মিটাৰ ইয়াত আপোনালোকৰ স্পীড মিটাৰ মাজত আপোনালোকৰ টি এফ টি ডিছপ্লে যদি ইয়াৰ পৰা আপোনালোকে চবখিনি কণ্ট্ৰল কৰি থাকিব পাৰে ইয়াত মুড ছেট গোটেইখিনি আপোনালোকৰ বটন দিয়া আছে
গতিকে এইখিনি আপোনালোকৰ ফিউল চাৰ্ভিছ হিষ্ট্ৰী গোটেইখিনি চাৰ্ভিছ কেতিয়া কি কৰিব লাগে কিমান চলিলে গোটেইখিনি আহিছে অৰ্ডাৰ আপোনালোকৰ যদি চাবলৈ যায় 47958 আপোনালোকৰ কিলোমিটাৰ চলিছে ইয়াত মানে আপোনাৰ ছিট বেল্ট ৰিমাইণ্ডাৰৰ বস্তুখিনি দিয়া আছে ডোৰ হাজাৰ ৱাৰ্ণিং লেম্প দিয়া আছে ইয়াৰ আপোনালোকৰ ইঞ্জিন ইমোবিলাইজাৰ ইয়াত দিয়া আছে আৰু এইফালে চাবলৈ যায় যদি ইয়াৰ আপোনালোকৰ বুট অপেনাৰ দিয়া আছে এইফালে আপোনাৰ হেডলেম্পৰ কণ্ট্ৰল এইফালে ৱাইপাৰৰ কণ্ট্ৰল ষ্টিয়াৰিং মাউণ্টেড অডিঅ' কণ্ট্ৰল ভইচ কমাণ্ড ফিচাৰ্ছ ইয়াৰ আপোনালোকৰ মাজত টাটাৰ লগো আছে আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ সম্পূৰ্ণ হেজাৰ্ড লেম্পৰ বটন এই চাওক হেজাৰ্ড লেম্প আপোনালোকৰ অন হ'ল আৰু ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ অঁ নহয় ইয়াৰ আপোনাৰ এই নবে দি আপোনালোকৰ কৰিব লাগিব কিন্তু ইয়াৰ আপোনালোকৰ সেইটো নহয় মানে টাচ টাচ মানে টাচেবল নহয় বস্তুখিনি ইয়াত যদি চাবলৈ যায় আপোনালোকৰ ৰিয়াৰ ডিফগাৰৰ ইয়াৰ আপোনালোকৰ তলত মানে লেম্প মানে ফগ লেম্পৰ কাৰণে এইখিনি বটন দিয়া আছে ইয়াত যদি চাবলৈ এ চিৰ কণ্ট্ৰল ইয়াত এ চি ইকনমিও দিয়া আছে আৰু যদি তলফালে চাবলৈ যায় ইয়াৰ আপোনালোকৰ ইউ এছ মানে কি বুলি কয় সেই মাকৰাটো ঘূৰোৱা ছিষ্টেম দিয়া আছে ইয়াত আপোনালোকৰ অক্স ইয়াৰ ইউ এছ বি ইয়াত আপোনালোকৰ ফাইভ স্পীড মেনুৱেল ট্ৰান্সমিশ্যন ইয়াত অলপ ঠাই দিয়া আছে দুটা কাপ হোল্ডাৰ আৰু এনেকুৱা ধৰণৰ ইয়াৰ আপোনালোকৰ হেণ্ড ব্ৰেক দিয়া আছে আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ যি কুল গ্লভ বক্স কুল গ্লভ বক্স দিয়া আছে এইফালে যদি চাবলৈ যাওঁ টিকেট হোল্ডাৰ আপোনালোকৰ মেনুৱেল ডেটা নাইট আই আৰ ভি এম তাৰপিছত আপোনালোকৰ এইফালে যদি চাবলৈ যাওঁ এইফালে আপোনাৰ যি মানে ভেনিটি মিৰৰ দিয়া আছে ইয়াত আপোনালোকৰ গ্ৰেভ হেণ্ডেল দিয়া আছে গতিকে এনেকুৱা ধৰণৰ গোটেইখিনি আপোনালোকৰ টোটেল ছিষ্টেমটো দিয়া আছে যদি ইয়াৰ ছেফটি ফিচাৰ্ছৰ কথা ক'বলৈ যাওঁ ডুৱেল এয়াৰ বেগ এ বি এছ ই বি ডি তাৰপিছত আপোনাৰ ছিট বেল্ট ৰিমাইণ্ডাৰ ছিট বেল্ট প্ৰিটেনশ্যন আৰু লোড লিমিটাৰ ছিট বেল্ট হাইট এডজাষ্টেবল কিন্তু নাই তাৰপিছত আপোনালোকৰ ইলেক্ট্ৰনিক ষ্টেবিলিটি প্ৰগ্ৰাম দিয়া আছে তাৰপিছত আপোনালোকৰ গতিকে এইখিনি আপোনালোকৰ ছেফটি ফিচাৰ্ছ দিয়া আছে ছিট বেল্ট ৰিমাইণ্ডাৰ প্ৰিটেনশ্যন আৰু লোড লিমিটাৰ আপোনালোকক ক'লে গতিকে এইখিনিয়ে গোটেই আপোনালোকৰ ছেফটি ফিচাৰ্ছ দিয়া আছে এতিয়া যদি আমি ইয়াত বেক ডোৰলৈ যাব লাগে বেক ডোৰত আপোনালোকৰ এনেকুৱা ধৰণৰ আপোনালোকৰ এণ্ট্ৰেঞ্চ আপোনাৰ ব্লেক থিম আপোনালোকৰ ইয়াত আপোনালোকৰ টুইটাৰৰ প্লেচমেণ্ট দিয়া আছে ইয়াত আপোনাৰ মানে দুৱাৰ খোলাৰ কাৰণে ইয়াত আপোনালোকৰ লক আনলক ইয়াত আপোনালোকৰ পাৱাৰ ইণ্টাৰ বটন দিয়া আছে ইয়াত আপোনাৰ এক লিটাৰ বটল হোল্ডাৰ দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ আণ্ডাৰ থাই চাপৰ্ট কিন্তু বহুত বেছি ভাল বুলি ক'ব নোৱাৰি পিছপিনে আপোনালোকৰ এডজাষ্টেবল পিছপিনে আপোনালোকৰ ফিক্স এড্ৰেছ দিয়া আছে কোনো ধৰণৰ আৰ্মৰেষ্ট দিয়া নাই গতিকে এনেকুৱা ধৰণৰেই কণ্ডিশ্যন ইয়াত আপোনালোকৰ গ্ৰেভ হেণ্ডেল ইয়াত দিয়া আছে ইয়াত আপোনালোকৰ ৰিডিং লেম্প এল ই ডিত দিয়া আছে গতিকে এনেকুৱা ধৰণেৰে আপোনালোকৰ দেখা পায় ভিতৰৰ পৰা বাহিৰ মানে ডেছ এৰিয়াখিনি এতিয়া যদি আমি ইয়াৰ হেৰিয়ৰ কথা ক'বলৈ যাওঁ ইঞ্জিনৰ কথা ক'বলৈ যাওঁ 1.2 লিটাৰ থ্ৰী চিলিণ্ডাৰ এভট্ৰন পেট্ৰল ইঞ্জিন পোৱা যাব প্ৰায় আপোনালোকৰ 86 পি এছ পাৱাৰ আৰু 113 নিউটন মিটাৰ আপোনালোকৰ টৰ্ক ইয়াত এ বি এছ ই বি ডিৰ গোটেই ছিষ্টেমখিনি দিয়া আছে গতিকে এনেকুৱা ধৰণৰ আপোনালোকৰ ইয়াত এমেৰনৰ নতুন বেটাৰী আপোনালোকৰ লগোৱা আছে ইয়াত ফিউজ বক্স গোটেইখিনি আপোনালোকৰ দিয়া আছে 2019 চনৰ টিয়াগো এনাৰ্জি অৰ্থাৎ ক্ৰছ অভাৰ ভাৰ্চন যদি লাগে 460,000 টকা তাকো আপোনালোকৰ নেগচিয়েট অলপ চলপ নেগচিয়েট আপোনালোকৰ হৈ যাব আপোনালোকৰ 460 একদম বেষ্ট গাড়ী বুলি ক'ব লাগিব যদি মই চাবলৈ যাওঁ ইয়াৰ কণ্ডিশ্যন বহুত বেষ্ট হৈ আছে গতিকে চাব পাৰে আপোনালোকে ইণ্টেৰিয়ৰ বা এক্সটেৰিয়ৰ গোটেইখিনি চাব পাৰে পাৰ্চনেলি মোৰ পেট্ৰল গাড়ী হিচাপত মোৰ যদি ভাল লাগিছে মানে এইখন বেষ্ট লাগিছে ছেকেণ্ড হেণ্ড মাৰ্কেটত গতিকে এনে এইটোৱে আছিল আজিৰ ভিডিঅ' ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু দাদাহঁতৰ ফোন নম্বৰ মই তলত দি দিম আপোনালোকে যাওক তাতে চেক কৰক গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ থেংক ইউ চ' মাছ লাভ ইউ অল